নিশ্চয়কৈ পোহৰৰ উৎসৱ দীপাত নিতালৈ আৰু মাজত দুটা দিন বাকী আছে। আৰু এই সময়ছোৱাত যদি আমি চাওঁ যে যিসকল মৃৎশিল্প, সেই শিল্প মৃৎশিল্পীসকলৰ কিন্তু মুখত হাঁহি বিৰিঙে, কাৰণ তেওঁলোকৰ বছৰজোৰা যি প্ৰস্তুতি, সেই প্ৰস্তুতিৰ যেন তেওঁলোকে ফল লাভ হয় বা তেওঁলোকৰ সপোনবোৰ যেন এইকেইটা দিনত সাকাৰ হয়। মই যোৰহাটৰ এখন বিশেষ গাঁৱত উপস্থিত আছোঁ, যিখন গাঁৱৰ আচলতে 30টা পৰিয়ালে আজি তেওঁলোকে একে পুৰাতন পৰম্পৰা ৰক্ষা কৰি তেওঁলোকে মৃৎশিল্পক জীয়াই ৰাখিছে। মই প্ৰথমতে মোৰ অতিথয় দৃশ্যটো দেখুৱাব। এয়া হৈছে মেলেং কুমাৰ গাঁৱৰ পৰিৱেশ। এই গাঁওখনত 30টা পৰিয়াল আছে আৰু এই পৰিয়ালসমূহে কিন্তু তেওঁলোকৰ যি আচলতে বোপা ককা দিনৰ যি পৰম্পৰা, সেই পৰম্পৰা ৰক্ষা কৰি উৎসৱ পাৰ্বণৰ কাৰণে যি আচলতে অতি আৱশ্যকীয় তেওঁলোকে মাটি চাকি তৈয়াৰ কৰে আৰু মাটিৰ সকলো সামগ্ৰী তেওঁলোকে তৈয়াৰ কৰে যদিও, কিন্তু এই যি আচলতে দীপাৱলীৰ কাৰণে যিসমূহ মাটি চাকিৰ প্ৰয়োজন হয় সেইসমূহ কিন্তু তেওঁলোকে প্ৰস্তুত কৰি ৰাইজৰ কাৰণে আগবঢ়াই দিয়ে। এয়া হৈছে এখন বিশেষ চোতালৰ পৰিৱেশ। ইয়াতে এই গাঁৱৰ তেওঁলোকৰ আচলতে ঘৰৰ মহিলাসকলে এনেধৰণে তেওঁলোকে মাটি চাকি নিৰ্মাণ কৰাত ব্যস্ত হৈ আছে। আপোনালোকে কিমান দিনৰ পৰা এইটো কাম কৰি আছে? এইটো অকণমান কেমেৰাৰ ফালে চাই দিলে সুবিধা হ'ব। এইটো দুমাহমানৰ পৰা কৰি আছো। মানে আপোনাৰ প্ৰতি বছৰে হয়? প্ৰতি বছৰে হয়। এতিয়া দুমাহ কিমান চাকি বনালে আপুনি? এতিয়া 20,000মান হ'ল। 20,000মান বনালে, এখিনি যোৰহাটতে বিক্ৰী হ'ব? যোৰহাটতে বিক্ৰী হ'ব। আপোনালোকৰ ঘৰৰ সকলোৱে এইটো কাম কৰে? সকলোৱে কৰে এইটো কাম। অকল মাটি চাকিয়ে বনায় নে অন্য কিবা? মাটি চাকি বনায়, টেকেলি, বেং, ধুনা, মানে মাটিৰ সকলো সামগ্ৰী নিৰ্মাণ কৰে সকলো। দীপাৱলী আহিলে ভাল লাগে, হয়নে? ভাল লাগে। এইকেইটা দিনতে মাটি চাকি বিচৰা গ্ৰাহকৰ সংখ্যা বহুত বেছি হয়? বহুত বেছি হয়। মই বাইদেউ আপোনাৰ আপুনি বনাব জানেনে নে অকল এইখিনি ঠিক কৰে? জানো। জানে? একেবাৰে সৰুৰ পৰা বনাইছে? এই মই নতুনকে শিকাহে। নতুনকে শিকিছে, মানে এইখন গাঁৱলৈ বিয়া হৈ আহি শিকিছে? এইকেইটা দিনত যথেষ্ট ভাল লাগে, হয়নে? ভাল লাগে, বহুত ভাল লাগে। আপুনি বিক্ৰী কিবা এবাৰ কিমান বনাইছে? মই তেনেকে নাই বনোৱা। হয়, মানুহজনে বনায়, মানুহজনৰ গাটো ঠিক নাই যে, সেইকাৰণে চাকত বনায়। আপোনালোকৰ ঘৰত চাক আছে? এইখন এইখন আপোনালোকৰ হাতেৰে, এইখন হাতেৰে কৰা হয়? ইয়াতে এইটো আফৰি কৰে, আফৰি আফৰি কৰে। আপোনালোকে আফৰিত বনায়? বনাওঁ। মই এগৰাকী দাদা আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ। আপোনালোকৰ গাঁৱৰ এইটো কিমান দিনৰ পৰম্পৰা? আমাৰ এইটো একদম বোপা ককাৰ দিনৰ পৰম্পৰা, এইটো তেতিয়াৰ পৰা চলি আছে আৰু। বোপা ককাৰ দিনৰ পৰা চলি আছে, যুগ যুগ ধৰি চলি আছে, মানে প্ৰতিটো ষ্টেপতে এইটো কাৰবাৰে চলি আছে। আজি উৎসৱ পাৰ্বণত সকলো আপোনালোকে ব্যৱহাৰ হয়, মাটি বাচনখিনি উৎসৱ পাৰ্বণত সকলোৱে ব্যৱহাৰ হয়, যিখিনি ব্যৱহাৰ সেইখিনি আমাৰ গাঁৱতো ব্যৱহাৰ তৈয়াৰ হয়। যিখিনি বস্তু চৰকাৰে কিন্তু মৃৎশিল্পীসকলৰ কাৰণে এটা পদক্ষেপ লৈছিলে, আপোনালোকৰ গাঁৱৰ লোকসকলে পাইছেনে? আমি এতিয়ালৈকে কোৱাহে শুনিছোঁ, পেপাৰ পত্ৰ বা টিভিয়ে কোৱা শুনিছোঁ যে কুমাৰসকলৰ কাৰণে কিবা এটা পদক্ষেপ লৈছে বুলি, কিন্তু আমি এতিয়ালৈকে কোনো ধৰণৰ সা সুবিধা পোৱা নাই। সেই এলান ঢুকলীয়া পদ্ধতিয়ে, সেই পদ্ধতিয়ে আমি যুগ যুগ ধৰি কাম কৰি থাকিবলগীয়া হৈছে, কাৰণ চৰকাৰৰ পৰা আমাৰ কোনো সঁহাৰি নাই। আৰু এইটো কাম যদি উন্নত মানে কৰিবলৈ হয় তেনেহ'লে চৰকাৰে যদি পুঁজি নিদিয়ে আমি উন্নত মানে মানৰ কৰিব নোৱাৰোঁ, কাৰণ আৰ্থিকটো বহুত আমি দুৰ্বল, মানে আৰ্থিকভাৱে বহুত দুৰ্বল, গোটেই পৰিয়াল 30টা পৰিয়ালেই আৰ্থিকভাৱে সম্পূৰ্ণ দুৰ্বল। হয়, গতিকে চৰকাৰে যদি ইয়াত পদক্ষেপ নলয় তেনেহ'লে আমি এইটো পদ্ধতিয়ে আমি কৰি যাব লাগিব, যুগ যুগ ধৰি আকৌ ভৱিষ্যতলৈ আমি এইটো পদ্ধতিয়ে কৰি যাব লাগিব, পুৰুষৰ পিছত পুৰুষে কৰি আহিছে আৰু কৰি যাব লাগিব, কাৰণ চৰকাৰৰ অবিহনে আমি এইটো কাম কেতিয়াও উন্নত মানৰ কৰিব নোৱাৰোঁ, কাৰণ যন্ত্ৰপাতি বহুত প্ৰয়োজন হয়। ধন্যবাদ জনাইছো আপোনাক। মই অকণমান মোৰ সতীৰ্থই ইয়াৰ যিটো পেঘালী, পেঘালীটো দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছো। এই যিটো ঘৰ দেখিছে, যিটো ঘৰত আচলতে চাকসমূহ পোৰা হয়, এক বিশেষ পদ্ধতিৰে চাকসমূহ ইয়াতে পোৰা হয়, আৰু এই এই যিটো পেঘালী, যাক আচলতে পেঘালী বুলি কোৱা হয়, আৰু সকলোৰে ঘৰে ঘৰে এই আচলতে ঘৰটো আছে, আৰু ইয়াতে এনেধৰণে এই ব্যক্তিগৰাকীয়ে ইতিমধ্যে তেওঁ এইসমূহ জ্বলাবৰ কাৰণে ইতিমধ্যে ব্যৱস্থা কৰিছে। আৰু যিহেতু মই কৈছোঁ, আৰম্ভণিতে কৈছোঁ যে আলোকৰ উৎসৱ, পোহৰৰ উৎসৱ,
দীপাৱলী আহিলে এই গাঁওখনৰ লোকসকলৰ মাজত হাঁহি বিৰিঙে, সকলোৰে মুখত হাঁহি বিৰিঙে। কিয়নো যদিও আজিৰ তাৰিখত যি আচলতে বিভিন্ন পোহৰৰ এক চাতুৰ্যতা দেখা যায় বা জাক জমকতা দেখা যায়, কিন্তু এই যি আচলতে মাটিৰ চাকিৰ যিটো আধ্যাত্মিকতা বা মাটিৰ চাকিয়ে এগছ যেতিয়া জ্বলোৱা হয়, পদূলিমুখত জ্বলোৱা হয়, যিটো পৰিৱেশ আহে সেই পৰিৱেশটো কিন্তু আজিও গাঁৱত আছে। সকলোৰে ঘৰে ঘৰে দীপাৱলীৰ দিনা সকলোৱে আচলতে মাটি চাকি জ্বলাই ঘৰখন আলোকিত কৰে আৰু এইসকল পৰিয়ালে কিন্তু সেইসকল সকলোকে যোৰহাটৰ সকলো প্ৰায় সংখ্যক স্থানলৈ গৈ এইসমূহ আচলতে যোগান ধৰে। আৰু মই কিছু এই পৰিৱেশ দেখুৱাইছোঁ, ইয়াৰ পৰা হাজাৰ হাজাৰ চাকি এইকেইটা দিনত ইয়াৰ পৰা ওলাই যায় আৰু সকলোৱে বিভিন্ন আচলতে ব্যৱসায়ীসকল আহি ইয়াৰ পৰা সংগ্ৰহ কৰে আৰু সকলোকে যোগান ধৰে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে এই যি মাটিৰ চাকি, এই মাটিৰ চাকি আচলতে চীনা সামগ্ৰীক প্ৰত্যাহ্বান জনাব পৰাকৈ আজিৰ তাৰিখতো কিন্তু মৃৎশিল্পকসকলৰ যি আচলতে তেওঁলোকৰ এই কৰ্মক অধিক আধুনিক কৰিব তুলিবৰ কাৰণে চৰকাৰে কোনো ব্যৱস্থা কৰা নাই। এইসকল পৰিয়ালে, ত্ৰিছটাকৈ পৰিয়ালে আজি যুগৰ পিছত যুগ কিন্তু তেওঁলোকে পুৰুষৰ পিছত পুৰুষ এই পৰম্পৰা ৰক্ষা কৰি আহিছে, যদিও তেওঁলোকৰ ইয়াতে কিন্তু সেই এলান্ধুকুলীয়া পদ্ধতিৰে তেওঁলোকে আজিও চাকি নিৰ্মাণ কৰি আহিছে, যদিও কেতিয়া মানে চীনা সামগ্ৰীৰ দৰে যিসমূহ আচলতে আধুনিক তথ্য প্ৰযুক্তিৰ লগত ফেৰ মাৰিব পাৰিব তাৰ কোনো ঠিকনা নাই। আৰু যাৰ পৰিণতিতে তেওঁলোকে কেৱল মাত্ৰ পৰম্পৰা ৰক্ষা কৰি তেওঁলোকে জীৱন জীৱিকাৰ এক অন্যতম পথ হিচাপে এই আচলতে বৃত্তি ধৰি ৰাখিছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।